হৈ গ'ল ওকে গুড মৰ্নিং সকলোকে সবকে লাৰ্ণ উইথ এছপিকে ইউটিউব চেনেললৈ স্বাগতম আমি ষ্টেটিক্স পঢ়ি আছিলোঁ হয়নে এইখিনিকে আজি কণ্টিনিউ কৰোঁ ঠিক আছে ষ্টেটিক্স বেছি নাই আৰু কেইটামান কুৱেশ্যন আছে সেইখিনি সমাপ্ত কৰোঁ তাৰপিছত মেনচুৰেশ্যনৰ অকণমান কুৱেশ্যন কেইটামান আছে সেই হেমিস্ফিয়াৰ সেইখিনি ডিছকাশ্যন কৰিম হ'ব আৰম্ভ কৰোঁ 1 মিনিট ৰখিবা ঠিকে আছে যা ওকে আৰম্ভ কৰোঁ গুড মৰ্নিং সকলোকে এতিয়া চোৱা প্ৰবেবিলিটি পঢ়াইছিলোঁ এইটো ছেকেণ্ড ক্লাছ দেই এইটো আনচাৰটো তোমালোকে ট্ৰাই কৰাচোন কি কৈছে যে দুটা কইন টছ কৰিছে টু কইনছ আৰ টছ কৰিছে হোৱাট ইজ দ্য প্ৰবেবিলিটি ডেট both show the same face বুলি কৈছে ওকে তাৰপাছত দুটা মুদ্ৰা দলিওৱা হ'ল দুইটাৰে একেফালে ওলোৱাৰ সম্ভাৱিতা কিমান প্ৰথম তোমালোকে কি কৰিবা ইয়াৰ চেম্পল স্পেচটো চোৱা ঠিক আছে টোটেল আউটকামছটো সেইটোক আমি কি বুলি কওঁ এছ ধৰিছোঁ যদি আমি দুটা কইন টছ কৰোঁ সেইটো কি হ'ব আমি কি কৰিব কৈছিলোঁ দুটা কইন টছ কৰিলে 2 যদি দুবাৰ কৈছে স্কোৱাৰ কৰিবা মানে টোটেল যিটো আউটকামছ কি হ'ব 4 হ'ব ঠিক আছে সেইটো কেনেকুৱা হ'ব পাৰে প্ৰথমবাৰ দুইটাতে হেড পৰিলে ঠিক আছে তাৰ পাছত হেড টেল পৰিলে টেল হেড পৰিলে লাষ্টত কি পৰিলে বা দুইটাতে টেল পৰিলে ঠিক আছে এই বস্তুটো হ'ব পাৰে ঠিক আছে টোটেল যিটো আউটকামছটো মানে এইকেইটা তোমালোকে দুটা কইন টছ কৰিলে এইকেইটা পোৱাৰ চান্স থাকে গতিকে কেইটা চান্স আছে 4টা আছে ঠিক আছে নাম্বাৰ অফ টোটেল আউটকামছ কিমান হৈ গ'ল 4 হৈ গ'ল তাৰপৰা ফেভাৰেবল কেছটো কি কৈছে যিটো আমি কি বুলি কওঁ ইভেন্টটো কি কৈছে যে both show the same face ঠিক আছে দুইটাই both show the same face ঠিক আছে মানে কি হ'ল তোমালোকে যেতিয়া কইনটো টছ কৰিবা দুইটা কইন যেতিয়া টছ কৰিবা কি হ'ল হেড যদি হেড পৰে হেডে পৰিব লাগিব যদি টেল পৰে টেলে পৰিব লাগিব ঠিক আছে এবাৰ হেড এবাৰ টেল এবাৰ হেড এই বস্তুটো পৰিলে নহ'ব তেনেকুৱা কেইটা পসিবিলিটি আছে নাম্বাৰ অফ পসিবিলিটি কিমান আছে দুবাৰ আছে ঠিক আছে কি হ'ব পাৰে বা দুইটাত কইন টছ কৰোঁতে হেডে পৰিব পাৰে বা দুইটা কইন টছ কৰোঁতে টেলে পৰিব পাৰে এইটো কিমান হ'ব নাম্বাৰ অফ যিটো পসিবিলিটিটো কিমান হ'ব ইভেন্টটো কিমান হ'ব 2 হ'ব এতিয়া প্ৰবেবিলিটি কেনেকৈ উলিয়ায় এইটো ফেভাৰেবল কেছটো ওপৰত লিখিব লাগে ডিভাইডেড বাই টোটেল আউটকামছ কৈ দিয়া এইটো কিমান হ'ব 1/2 হ'ব আনচাৰটো কিমান হ'ব 1/2 হ'ব হৈ গ'ল এইটোৱে আছিল বস্তুটো লিখি লোৱা টান নহয় বস্তুখিনি আছে 1/2 বুলি দিছে বহুতে হৈ গ'ল নেক্সট কুৱেশ্যনটোলৈ যাওঁ নেক্সট কুৱেশ্যনটো চোৱা এই কুৱেশ্যনটো চোৱা কি দিছে এ বক্স কণ্টেইন 10 slips with number 1 to 10 1 পৰা 10 লৈকে আছে which have been mixed well যিটো মিক্স ভালদৰে মিক্স কৰিছে one slip is chosen from the box without looking into it what is the probability of getting a number greater than 6 আমাক যিটো ইভেন্টটো বা ফেভাৰেবল কেছটো কি কৈছে যে ফেভাৰেবল কেছটো নাম্বাৰ গ্ৰেটাৰ দেন মই ফেভাৰেবল কেছটো কি হ'ব নাম্বাৰ যিটো তোমালোকে নাম্বাৰ পাবা সেইটো কি হ'ব গ্ৰেটাৰ দেন কি হ'ব গ্ৰেটাৰ দেন 6 হ'ব লাগিব ঠিক আছে নাম্বাৰ গ্ৰেটাৰ দেন 6 হ'ব লাগিব হৈ গ'ল এতিয়া চোৱা এটা বাকচত 10খন স্লিপ থাকে য'ত 1 পৰা 10 নম্বৰ থাকে মানে ইয়াত কি হৈছে যে 10খন স্লিপত সি কি কৰিছে 1 পৰা আৰম্ভ কৰি 10 লৈকে লিখিছে ঠিক আছে 1 পৰা আৰম্ভ কৰি কিহৰলৈকে লিখিছে 10 লৈকে লিখিছে গতিকে এটো টোটেল যিটো চেম্পল স্পেচটো টোটেল যিটো আউটকামছটো কিমান হ'ব যদি তোমালোকে এটা বাকচত 10খন স্লিপত 1 2 3 4 5 6 7 8 9 10 এনেকে লিখা ঠিক আছে 1 পৰা 10 লৈকে 10খন স্লিপত এটা এটাকৈ নাম্বাৰ লিখা তেতিয়া হেতৰ যিটো চেম্পল স্পেচ বা টোটেল যিটো আউটকামছটো কিমান হ'ব হেতু 10 হ'ব ঠিক আছে নাম্বাৰ অফ যিটো চেম্পল স্পেচ বা পসিবিলিটি হেতু কিমান হ'ব 10 হ'ব হৈ গ'ল আৰু আমাক যিটো মানে ফেভাৰেবল কেছটো যিটো ইভেন্টটো সুধিছে সেই ইভেন্টটো কি সুধিছে ইভেন্টটোত সুধিছে যে নাম্বাৰ গ্ৰেটাৰ দেন 6 এতিয়া তোমালোকে চোৱা কোনটো নাম্বাৰ গ্ৰেটাৰ দেন 6 কি সংখ্যা আছে 7 8
9 আৰু 10 আছে হয় নাই নাম্বাৰ গ্ৰেটাৰ দেন 6 কি সংখ্যা আছে 7 হ'ব পাৰে 8 হ'ব পাৰে 9 হ'ব পাৰে 10 হ'ব পাৰে গতিকে যিটো ফেভাৰেবল কেছৰ নাম্বাৰ অফ যিটো ইভেন্টটো কিমান হ'ব এটো কিমান হ'ব 4 হ'ব হৈ গ'ল কিমান হ'ব 4 হ'ব এতিয়া probability definitionটোত কি হয় number of favorable case divided by total number of outcomes এটো 4/10 আমি লিখিব পাৰো 2/5 আনসাৰটো কিমান হ'ব 2/5 হ'ব ঠিক আছে বুজি পাইছা আনসাৰটো 2/5 হ'ব ওকে এটো লিখি লোৱা ঠিক আছে মৰ্নিং সকলোকে বুজি পাইছা probability definitionটো জানিলে হৈ গ'ল আনসাৰ ওলাই আছে ঠিক আছে ওকে নেক্সট কোৱেশ্চন এটো চোৱাচোন এটো মদটো বুলি মদৰ ঠিক আছে মদ মানে কি আছিল যে যিটো আমি কেনেকুৱাবোৰ লাষ্ট ক্লাছটোত আমি মদটো কেনেকৈ উলাইছিলো আমাক এনেকৈ সিঙ্গল ডাটা দিয়া থাকে ঠিক আছে 1 4 5 4 6 4 8 এই সংখ্যাগিটাৰ ভিতৰত মদটো আমি কি বুলি কৈছিলো যিটো সংখ্যাৰ হাইয়েস্ট অকাৰেন্স ওলাইছে ঠিক আছে আমি তাক কি বুলি কওঁ হেতুৱে হ'ব এই সংখ্যাখিনিৰ মদটো ঠিক আছে এনেকে যদি তোমালোকক ডাটা দিয়া থাকে ঠিক আছে ইয়াত যদি এনেকে তোমালোকক ডাটা দিয়া থাকে ডেফিনেশনটো সেমে কোৱাচোন কোনটো হ'ব পাৰে ইয়াত কি আছে তোমালোকক সুধিছে যে ফলোইং টেবল শোজ মাৰ্ক অবটেইন বাই 40 ষ্টুডেন্ট 40 জন ষ্টুডেন্টে পোৱা মাৰ্কটো দিয়া আছে হোৱাট ইজ দা মোড অফ দিস ডাটা এটো কি হ'ব পাৰে অপচনটোৰ পৰা কোৱাচোন মাৰ্কস অবটেইন বাই 40 টোৰ 7 জনে পাইছে 36 ত 10 জনে পাইছে 33 13 জনে পাইছে 45 ত 8 জনে পাইছে 50 ত কিমান জনে পাইছে 2 জনে পাইছে এই টাইপত যদি তোমালোকক যদি দিয়া থাকে তেতিয়া তোমালোকে কি চাবা এই ফ্ৰিকুৱেন্সিটো চাবা ঠিক আছে এই ফ্ৰিকুৱেন্সি নাম্বাৰ অফ ষ্টুডেন্টৰ ৰেসপেক্টত দিছে ইয়াত তোমালোকে চাবা যে কোনটো মাৰ্ক আটাইতকৈ বেছি ষ্টুডেন্টে পাইছে ইয়াত কি হৈছে যে এই 30 মাৰ্কসটো বেছি ষ্টুডেন্টে পাইছে ঠিক আছে 30 মাৰ্কসটো কি হ'ল বেছি ষ্টুডেন্টে পাইছে ওকে 30 মাৰ্কসটো বেছি ষ্টুডেন্টে পাইছে গটিকে ইয়াৰ যিটো ফ্ৰিকুৱেন্সি হ'ব মডটো কি হ'ব মডটো 30 হ'ব এটো মনত ৰাখিবা এই যিটো 30 মাৰ্কটো কোন কি হৈছে যে নাম কোনটো মাৰ্ক তোমালোকে বেছি ষ্টুডেন্টে পাইছে হেতু চোৱা ইয়াত এই 30 মাৰ্কসটো 13 জনে পাইছে 50 মাৰ্কটো কেজনে পাইছে 2 জনেহে পাইছে তোমালোকে এই মাৰ্কসটো চালে নহব ষ্টুডেন্টে কোনটো সাবজেক্টত মানে কোনটো মাৰ্ক কোনজন মানে ষ্টুডেন্টখিনিয়ে বেছিকৈ পাবলৈ সক্ষম হৈছে এটো চাব লাগিব এটো কিমান হ'ব এটো আনসাৰটো 30 হ'ব কাৰণ 30 মাৰ্কসটো কিমান জনে পাইছে 13 জন মানুহে পাইছে ঠিক আছে 13 জন ইয়াৰ ফ্ৰিকুৱেন্সিটো বেছি আছে হাইয়েস্ট ফ্ৰিকুৱেন্সিটো চাবা ঠিক আছে এনেকে যদি তোমালোকক দিয়া থাকে এটাত দিলেটো ডাইৰেক্ট পাই যাবা যদি এই টাইপত থাকে ফ্ৰিকুৱেন্সি যিটো বেছি থাকে হেতু চাবা হৈ গ'ল এটো আজি বুজি পাই গলা পাইবা টান নহয় নেক্সট কোৱেশ্চনটোলৈ যাও এই কোৱেশ্চনটো চোৱা এটো ট্ৰাই কৰাচোন এটো ট্ৰাই কৰা বস্তুটো একবাৰ পঢ়ি পিনে ট্ৰাই কৰাচোন চাও কি দিয়া আছে কাৰ্ডস নাম্বাৰ আৰ 12 13 14 51 ঠিক আছে আর কিপড ইন এ বক্স এটা বক্সত ৰাখিছে এণ্ড মিক্স থ্ৰলি তাৰপৰা মিক্স কৰিলে one card is chosen at random from the box what is the probability that the number of the chosen card is composite number between 21 and 42 এটো কৰাচোন অকমান ভাবিছো তাৰপৰা মই কৈ আছো বাৰৰ পৰা আৰম্ভ কৰি কিহলৈকে দিছে যে 51 নম্বৰৰ কাৰ্ডবোৰ এটা বাকচত ৰাখি ভালদৰে মিহলাই লোৱা হ'ল কৈছে ঠিক আছে তাৰ পাছত কি কৈছে যে বাকচৰ পৰা এটা কাৰ্ড যাদৃচ্ছিকভাৱে ভাবি লোৱা হ'ল নিৰ্বাচিত কাৰ্ডৰ সংখ্যা 21 পৰা 42 মাজৰ এটা সংমিশ্ৰিত সংখ্যা এতিয়া মোক তোমালোকে এটা বস্তু কোৱা এই 21 পৰা 42 মাজত প্ৰাইম নাম্বাৰ কেটা আছে মোক কোৱা 21 পৰা 42 মাজত থকা প্ৰাইম নাম্বাৰ গিটা মোক লিখি দিয়াচোন 21 পৰা 42 মাজত থকা প্ৰাইম নাম্বাৰ গিটা কি হ'ব পাৰে মোক কোৱা
বস্তুখিনি এই বস্তুটো জানিলেও আনসাৰ ওলাই আছে ঠিক আছে 21 পৰা 42 মাজত থকা প্ৰাইম নাম্বাৰ কেটা আছে মোক কোৱা 21 পৰা প্ৰথম এটো তোমালোকে মোক কোৱা মই এটো দেখাই আছো চোৱা ইয়াত কিমানৰ পৰা আৰম্ভ কৰিছে 12 পৰা 51 লৈকে আছে প্ৰথম তোমালোকে চোৱা টোটেল নাম্বাৰ কেটা আছে টোটেল নাম্বাৰ কেটা আছে কেনেকে গম পাবা আমি কি কৰিম এই যিটো লাষ্টৰ সংখ্যাটোৰ পৰা প্ৰথমৰ সংখ্যাটো মাইনাস কৰিম ডিভাইডেড বাই কি হ'ব কমন ডিফাৰেন্সটো কিমান আছে কমন ডিফাৰেন্সটো 1 আছে ঠিক আছে ডিভাইডেড বাই 1 প্লাস 1 কৰিলে আমি কি গম পাম এই 12 পৰা 51 ৰ ভিতৰত কেটা নাম্বাৰ আছে আমি কেটা নাম্বাৰ আছে গম পালো এটো কিমান হ'ব 39 ঠিক আছে প্লাস 1 এটো কিমান হ'ব 40 হ'ব ঠিক আছে এটো কিমান হ'ব 40 টা টোটেল নাম্বাৰ আছে টোটেল নাম্বাৰ কেটা আছে টোটেল নাম্বাৰ কেটা আছে 40 টা আছে হৈ গল এই 12 ৰ পৰা 51 ৰ ভিতৰত কেটা নাম্বাৰ আছে মানে 40 টা নাম্বাৰ আছে এতিয়া মোক তোমালোকে কোৱা ওয়ান কাৰ্ড এটা কাৰ্ড আমি লম ঠিক আছে ফেভাৰেবল কেছটোত কি কৈছে যে ওয়ান কাৰ্ড ইজ চুজেন এট ৰেন্ডম ফ্ৰম দা বক্স আমি ৰেন্ডমলি এটা কাৰ্ড লম ঠিক আছে হোৱাট ইজ দা প্ৰবাবিলিটি ডেট দা চুজেন কাৰ্ড যিটো নাম্বাৰ অফ দা চুজেন কাৰ্ড ইজ এ কম্পোজিট নাম্বাৰ বিটুইন 21 এণ্ড 42 এতিয়া 21 আৰু 42 ৰ মাজত এই 21 আৰু 42 ৰ মাজত ঠিক আছে 21 আৰু 42 20 মানে ইয়াত কি হ'ব আমি আৰম্ভ কৰিলে এই 22 ৰ পৰা আৰম্ভ কৰিম আৰু কিহত কৰিম 41 ত হেক কৰিম ঠিক আছে 21 ৰ আৰু বিটুইন বুলি কৈ দিছে নাই মানে হে সংখ্যা দুটা নলম তাৰ মাজত থকা সংখ্যা গিটা লম মানে 22 ৰ পৰা 41 ৰ মাজত কেটা তোমালোকে মোক কোৱা প্ৰাইম নাম্বাৰ কেটা আছে কোৱা হে প্ৰাইম নাম্বাৰ গিটা আমি অটৰাই দিম অটৰাই দিলে কি হ'ব হে প্ৰাইম নাম্বাৰ গিটা অটৰাই দিলে আমি কম্পোজিট নাম্বাৰ গিটা পাই যাম এতিয়া 41 ৰ 22 ৰ পৰা 41 ৰ ভিতৰত কেটা সংখ্যা আছে 41 minus 22 divided by 1 plus কি হ'ব 1 এটো কিমান হ'ব এটো 19 হ'ব 19 plus 1 মানে 20 টা সংখ্যা আছে ঠিক আছে কেটা সংখ্যা আছে 20 টা সংখ্যা আছে এতিয়া এই 20 টা সংখ্যাৰ ভিতৰত প্ৰাইম নাম্বাৰ কেটা আছে চোৱা হিসাব কৰা 22 23 টো এটা প্ৰাইম নাম্বাৰ 23 হৈ গল 24 নহয় 25 26 27 29 ওকে 31 তাৰ পাছত 32 33 নহয় 34 35 37 ঠিক আছে তাৰ পাছত 41 কেটা নাম্বাৰ পালা পাঁচটা নাম্বাৰ পালা কেটা নাম্বাৰ আছে পাঁচটা নাম্বাৰ আছে কেটা হ'ব প্ৰাইম নাম্বাৰ পাঁচটা আছে টোটেল 22 ৰ পৰা 41 ৰ ভিতৰত নাম্বাৰ কেটা আছিল 40 টা নাম্বাৰ আছিল সৰি 20 টা নাম্বাৰ আছিল আৰু হে 20 টাৰ ভিতৰত প্ৰাইম নাম্বাৰ কেটা আছে পাঁচটা আছে এতিয়া হে পাঁচটা যদি তোমালোকে অটৰাই দিয়া কম্পোজিট নাম্বাৰ কেটা আছে পাই যাবা এতিয়া টোটেল ইয়াৰ পৰা ইয়াৰ ভিতৰত কম্পোজিট নাম্বাৰ কেটা আছে মানে যৌগিক সংখ্যা কেটা আছে কম্পোজিট নাম্বাৰ কেটা আছে আমি কি গম পাম 20 - 5 কৰিলো কিমান পালা 15 পালা ঠিক আছে 15 টা আছে এতিয়া হৈ গল এটা উলাই গল সব হৈ গল কি হল আমাৰ প্ৰবাবিলিটি সুধিছে ফেভাৰেবল কেছটো কি কৈছে যে চুজেন কাৰ্ড ইজ এ কম্পোজিট নাম্বাৰ মানে হে 15 টা নাম্বাৰ আমি চুজ কৰিব পাৰিম ফেভাৰেবল কেছটো কি হল 15 হ'ব এটো কি হ'ব এটো 15 হ'ব ডিভাইডেড বাই টোটেল নাম্বাৰ আউটকামস টো কিমান হ'ব 40 হ'ব ঠিক আছে 40 হ'ব আনসাৰ কিমান হ'ব 3 5 গুণ 15 8 5 গুণ 40 আনসাৰ হ'ব 3/8 হ'ব হৈ গল আনসাৰটো 3/8 হ'ব এটোৱে আছিল কেছটো প্ৰাইম নাম্বাৰ খিনি তোমালোকে 100 লৈকে জানিব লাগিব ঠিক আছে 100 লৈকে বস্তুখিনি জানিব লাগিব তেতিয়া অলপমান ইজি হ'ব বুজিবলৈ ক্লিয়াৰ লিখি লোৱা বস্তুটো আৰু এতিয়াও কিবা কনফিউজন লাগি আছে হৈ গল হলে কবা দেই সবে বুজি পালা নেক্সট এটো চোৱা এটো কৰাচোন ট্ৰাই কৰা একবাৰ ট্ৰাই কৰা বস্তুটো একবাৰ ট্ৰাই কৰা প্ৰথম নিজে ট্ৰাই কৰা ভুল হলো একো নাই ইয়াতে ভুল কৰিলোৱা ঠিক আছে ভুল হলো একো নাই আৰম্ভ কৰা 12 13 14
মধ্যৰ পৰা 12ৰ পৰা আৰম্ভ কৰি 41 লৈকে আছে ৰাইট এণ্ড অন ডিফাৰেন্ট স্লিপছ ওৱান নাম্বাৰ অন ওৱান স্লিপ এটা স্লিপত এটা নাম্বাৰ আছে তাৰ পাছত কি কৈছে যে দেয়াৰ দিস স্লিপছ আৰ পুট ইনটু এ বেগ এটা বেগত পুট কৰিলে তাৰপা ৰাধা টেক আউট ওৱান স্লিপ ফ্ৰম দ্য বেগ উইদাউট লুকিং ইনটু ইট মানে এটা স্লিপ উঠোৱালে বেগটোৰ পৰা গম নাপায় যে কি উঠোৱাছে মানে ডাইৰেক্ট হাতখন ভৰালে উঠাই লৈ আহিলে আৰু সেইটো কি হ'ব লাগিব যে সেই যিটো যে স্লিপখন ড্ৰ কৰিব বাই হাৰ ইজ নট এ প্ৰাইম নাম্বাৰ এইটো কি হ'ব লাগিব প্ৰাইম নাম্বাৰ ড্ৰ কৰোঁতে সেই টনা বস্তুটো কম্পজিট নাম্বাৰ হ'ব লাগিব মানে প্ৰাইম নাম্বাৰ হ'ব নালাগিব এতিয়া তোমালোকে এই 12ৰ পৰা 41ৰ ভিতৰত প্ৰাইম নাম্বাৰ কেইটা আছে কোৱাচোন হিচাপ একবাৰ ট্ৰাই কৰাচোন বস্তুটো 12ৰ পৰা 41ৰ ভিতৰত প্ৰাইম নাম্বাৰ কেইটা আছে কোৱাচোন চাওঁ মনত নাথাকিলে এনে প্ৰাইম নাম্বাৰ কাক বোলে যাক সেই সংখ্যাটো আৰু একেৰে হৰণ কৰিব পাৰে সেই সংখ্যাটোক আমি কি বুলি কওঁ প্ৰাইম নাম্বাৰ বুলি কওঁ হিচাপ কৰাচোন চাওঁ 12ৰ পৰা 41ৰ ভিতৰত কেইটা আছে কোৱা লিখি দিয়া 23ৰ পৰাটো লিখাই আছে আৰিফুলেটো কৈ দিছে ঠিক আছে আৰিফুলে লিখি থৈ দিছে 23ৰ পৰা এতিয়া 12 আৰু 20ৰ ভিতৰত কেইটা আছে চালে হৈ গ'ল 12 আৰু 23ৰ আগত যিমানটা প্ৰাইম নাম্বাৰ আছে হিচাপ কৰা ঠিক আছে মজা এতিয়া প্ৰথম তোমালোকে কি চাবা যে টোটেল নাম্বাৰ অফ আউটকামছটো কি হ'ব মানে এই 12ৰ পৰা 41ৰ ভিতৰত কেইটা নাম্বাৰ আছে ঠিক আছে টোটেল নাম্বাৰটো চোৱা টোটেল নাম্বাৰ কিমান হ'ব আমি কি কৰিম 41ৰ পৰা 12 বিয়োগ কৰিম কমন ডিফাৰেন্সটোৱে হৰণ কৰিম +1 কৰিলে আমি কি পাম এই 12ৰ পৰা 41ৰ ভিতৰত কেইটা সংখ্যা আছে আমি গম পাই যাম হৈ গ'ল এইটো কিমান হ'ব 19 +1 আৰে কি 19 লিখিছো দেই 29 +1 এইটো কিমান হ'ব 30 হ'ব ঠিক আছে এইটো কিমান হ'ব 30 হ'ব ওকে এইটো 30 হ'ব টোটেল নাম্বাৰ কেইটা আছে 30টা আছে তাৰ পাছত এইটো হৈ গ'ল আমাৰ চেম্পল স্পেচটো হৈ গ'ল আমাক কি লাগে এতিয়া আমাক সুধিছে যে প্ৰবেবিলিটি কি সুধিছে যে স্লিপ ড্ৰন বাই হাৰ ইজ নট এ প্ৰাইম নাম্বাৰ এতিয়া টোটেল প্ৰাইম নাম্বাৰ চোৱা এই 12ৰ পৰা প্ৰাইম নাম্বাৰ বিটুইন যিটো ফেভাৰেবল কেছ ঠিক আছে ফেভাৰেবল কেছটো কি আমি ধৰি ললো যে প্ৰাইম নাম্বাৰ বিটুইন কিমান 12 to 41 ঠিক আছে প্ৰাইম নাম্বাৰ বিটুইন 12 to 41 কেটা আছে মই এবাৰ লিখিছো 13 17 19 13 14 15 নহয় 17 18 নহয় 19 ঠিক আছে তাৰ পৰা 23 29 ওকে 31 37 আৰু 41 হৈ গ'ল এইকেইটাই আছে 37 41 কেটা পালা এটা দুটা তিনটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা টোটেল 8টা আছে কেটা আছে প্ৰাইম নাম্বাৰ 8টা আছে কিন্তু আমাক কি লাগে আমাক লাগে যে probability that the slip drawn by her is not a prime number ইয়াত প্ৰাইম নাম্বাৰ 8টা আছে তাৰ ভিতৰত ইয়াৰ ভিতৰত তোমালোকে কি দেখিছা যে এই 12ৰ পৰা 41 লৈকে টোটেল নাম্বাৰ কেটা আছে 30টা আছে 30টা আছে নাই আমাক লাগে যে প্ৰাইম নাম্বাৰ নোহোৱা প্ৰাইম নাম্বাৰ 8টা আছে এতিয়া প্ৰাইম নাম্বাৰ নথকাটো কি হ'ব এটো সৰি ফেভাৰেবল কেছ বুলি নধৰিবা তেতিয়া দিগদাৰ হ'ব প্ৰাইম নাম্বাৰ বিটুইনটো গম পাই গলা আমাক ফেভাৰেবল কেছটো কি উঠিছে যে প্ৰাইম নট এ প্ৰাইম নাম্বাৰ মানে কম্পোজিট নাম্বাৰ between 12 to 41 কিমান হ'ব 30 minus 8 এটো কিমান হৈ গ'ল এটো হৈ গ'ল 22 হৈ গ'ল ঠিক আছে এটো কিমান হৈ গ'ল 22 হৈ গ'ল এতিয়া আনসাৰটো কিমান হ'ব ফেভাৰেবল কেছটো কিমান হৈ গ'ল 22 হৈ গ'ল টোটেল নাম্বাৰ ইটো কিমান হ'ল 30 হৈ গ'ল probability হ'ব 22/30 এটো কিমান হ'ব 11/2 11/15 হ'ব আনসাৰ হ'ব 11/15 হ'ব ঠিক আছে আনসাৰটো 11/15 হ'ব হৈ গ'ল সেই বস্তুটো মই চোৱা এটো কম্পোজিট নাম্বাৰ বুলি লিখিলো মানে প্ৰাইম নাম্বাৰ নহয় মানে কি কম্পোজিট নাম্বাৰ এই সেই কাৰণে মই এটো কম্পোজিট নাম্বাৰ লিখিলো নহলে তোমালোকে লিখিব পৰা ফেভাৰেবল কেছটো নট প্ৰাইম নাম্বাৰ বিটুইন 12 and 41 বুলি লিখিব পাৰা ঠিক আছে এটো আমি প্ৰথম প্ৰাইম নাম্বাৰ কেটা আছে উলিয়াই ললো 8টা পালো
এইকেইটা আমি কি কৰিম বাকি গিটাৰ পৰা আঁতৰাই দিম কাৰণ আমাক প্ৰাইম নাম্বাৰ নথকাটো সুধিছে যদি তোমালোকক ইয়াত সুধে দে স্লিপস ড্ৰন বাই হাৰ ইজ ইয়াত আৰু এটা কোৱেশ্চন হ'ব পাৰে যে এইটো কি হ'ল যে যেতিয়া বস্তুটো তোমালোকে স্লিপখন উলিয়াবা সেইটো কি হ'ব লাগিব প্ৰাইম নাম্বাৰ হ'ব লাগিব তেতিয়া কি হ'ব প্ৰবেবিলিটিটো তেতিয়া তাৰ প্ৰবেবিলিটিটো হ'ব প্ৰাইম নাম্বাৰ কেইটা আছিলে 8টা টোটেল আউটকামস কেইটা আছিলে 30টা তেতিয়া আনসাৰটো হ'ব 30/8/30 হ'ব আৰু এটো কিমান 4 2 8 এটো 4/15 ওকে এই বস্তুটো হৈ গ'ল নেক্সট কোৱেশ্চনটো লৈ যাও নেক্সট কোৱেশ্চনটো লৈ যাও সবৰে ক্লিয়াৰ বস্তুখিনি টান নহয় একেবাৰে অকমান কেতিয়াবা কনফিউজন লাগি যাব পাৰে ঠাণ্ডা মগজে কৰিলে ওলাই যাব সব ওকে ঠিক আছে এটো ট্রাই কৰা সেম টাইপৰ জাস্ট এইবোৰ ইয়াত 25ৰ পৰা আৰম্ভ কৰিছো এটো কৰা তোমালোক কোনে ক'ৰ পৰা চাই আছা এনে কোৱাচোন চাও ক'ৰ পৰা ঘৰ ক'ত কোৱাচোন পানী চানী হৈছিলে নি শিৱসাগৰ কোনোবা আছা নি বা সেই তাত পানী হোৱা শিৱসাগৰ নাজিৰা যোৰহাটৰ এটা বাকচত কিছুমান স্লিপ থাকে য'ত 25 26 27 আৰু 49 সংখ্যা লিখা থাকে তাৰ পাছত বাকচৰ পৰা যাদৃচ্ছিকভাৱে এটা স্লিপ অংকন কৰা হয় নিৰ্বাচিত স্লিপটো মৌলিক সংখ্যা বহন কৰাৰ সম্ভাৱনা কিমান বুলি কৈছে ঠিক আছে ৰিংকু আছে ৰিংকু আছে ৰিংকু আনসাৰ নাই দিয়া যে হে আজি পাঠশালা ঠিক আছে এ বক্স কন্টেইন in some slips on which number প্ৰথম তোমালোকে মোক কোৱা এই নাম্বাৰ কেটা আছে হেতু কোৱা ঠিক আছে টোটেল নাম্বাৰ কেটা আছে হেতু মোক কোৱা এই 25 ৰ পৰা 49 ৰ ভিতৰত নাম্বাৰ কেটা আছে মোক কোৱা জুনে জুনে আনসাৰ ওলাইছে কোৱাচোন মই তো অলপ পাতিমহে তোমালোকে কোৱাচোন কাৰণ দুটা দেখাই দিলো এতিয়া মোক এই 25 ৰ পৰা 49 ৰ ভিতৰত নাম্বাৰ কেটা আছে কোৱা ধুবুৰী ওকে ঠিকে আছে 25 ৰ পৰা 49 ৰ ভিতৰত নাম্বাৰ কেটা আছে কোৱাচোন আছে 25টা আছে কি কৰিবা 49 ৰ পৰা 25 টো মাইনাস কৰি এটাৰ ডিফাৰেন্সটো কিমান 1 এ হৰণ কৰিবা কমন ডিফাৰেন্সটো +1 কৰিবা ঠিক আছে এটো কিমান হ'ব 24 + 1 মান পালা 25 পালা ঠিক আছে টোটেল নাম্বাৰ কেটা আছে 25টা আছে ওকে তাৰ পাছত সুধিছে যে এ স্লিপ ইজ ড্ৰন এট ৰেন্ডম ফ্ৰম দা বক্স এটা স্লিপ ড্ৰ কৰিলে ৰেন্ডম ফ্ৰম দা বক্স হোৱাট ইজ দা প্ৰবেবিলিটি ডেট দা সিলেক্টেড স্লিপ bears a prime number ইয়াত এতিয়া 25 ৰ পৰা 49 লৈকে প্ৰাইম নাম্বাৰ কেটা আছে চোৱা প্ৰাইম নাম্বাৰ কেটা আছে চালে হৈ গ'ল আমাক ফেভাৰেবল কেছটো সুধিছে যে ফাইন্ড দা প্ৰাইম নাম্বাৰ ঠিক আছে ফেভাৰেবল কেছটো কি সুধিছে যে প্ৰাইম নাম্বাৰ বিটুইন ঠিক আছে প্ৰাইম নাম্বাৰ লাগে ঠিক আছে কিমানৰ ভিতৰত ৰেঞ্জটো 25 ৰ পৰা 49 ৰ ভিতৰত এটা প্ৰাইম নাম্বাৰ আছে 23 27 কেনেকে হ'ব 29 আগৰ কুৱেশ্যনটো 27 লিখিলো নেকি নাই লিখা 23 29 31 37 41 43 47 হৈ গ'ল এইকেইটা বস্তু আছে টোটেল কেটা আছে 6টা আছে টোটেল কেটা আছে 6টা আছে ঠিক আছে এতিয়া আমাক কি লাগে যে আমাক প্ৰবেবিলিটি সুধিছে ফেভাৰেবল আউটকামসটো কিমান হ'ব 6
ডিভাইডেড বাই কি হ'ব টোটেল নাম্বাৰটো কিমান আছিলে 25 আৰু এই বস্তুটো কি কৰিব পাৰা দুইটা সাইডে 4 এ হৰণ কৰিছো 4 6 গুণ 24 4 25 100 এটো 24 বাই কি হৈ গল 100 হৈ গল মানে 0.24 আনসাৰ হ'ব 0.24 ঠিক আছে আনসাৰটো কিমান হ'ব 0.24 হ'ব হৈ গল আনসাৰটো 0.24 লিখি লোৱা এনেকে যদি হৰণ কৰিবলৈ দিগদাৰ হয় এনেকে এটো কৈ লব পাৰা ঠিক আছে বাকি সবে কি এক্সামৰ কাৰণে প্ৰিপাৰেচন কৰি আছে কোৱাচোন চাও ADRE আসাম পুলিচ আৰু নহলে বেলেগ কিবা আসাম ফৰেষ্ট সব হৈ গল এই কোৱেশ্চনটো হল নেক্সট টু লৈ গৈছো এটো আনসাৰ দিয়া ঠিক আছে এই কোৱেশ্চনটো আনসাৰ দিয়া আসাম পুলিচ ওকে বাপৰে আসাম পুলিচ বহুত তোমালোকে খালি এই ৰোমান নাম্বাৰখিনি চাবা দেই ৰোমান নাম্বাৰখিনি চাবা আন্দো আজিকালি তাৰ পৰাও কোৱেশ্চন দিবলৈ ধৰিছে আৰু এই বাইনেৰী নাম্বাৰবোৰ এই বাইনেৰী নাম্বাৰ আৰু ৰোমান নাম্বাৰ এই দুটাৰ পৰা আজিকালি কোৱেশ্চন দিবলৈ আৰম্ভ কৰিছে এই বস্তুখিনি চাই যাবা মানে সৰু সুৰা বস্তু হয় আমি মনে নকৰো মানে সেই টপিকটো সেইকেইটা মিছ নকৰিবা মানে আজিকালি দিবলৈ ধৰিছে খুব কোনোবা এটা সংখ্যা দি দিব ৰোমান নাম্বাৰটো বিচাৰিবলৈ দিয়ে মানে টাইপত এতিয়া এইটো কৰাচোন RRB আসাম পুলিচ ASI মজা কুৱেশ্যনটো একবাৰ পঢ়ি চোৱা 10ৰ পৰা 60 নম্বৰলৈকে পৃথক পৃথক স্লিপত লিখা থাকে ঠিক আছে এটা স্লিপত এটা নম্বৰকৈ আছে বাকচত ৰখা হয় আৰু ভালদৰে মিহলি কৰিলে বাকচটোৰ ভিতৰলৈ নোচোৱাকৈ এটা স্লিপ বাছি লোৱা হয় ঠিক আছে তাৰ পাছত নিৰ্বাচিত স্লিপত থকা সংখ্যাটো 2 আৰু 3 দুইটাৰে হৰণ হোৱাৰ সম্ভাৱনা থাকে কুৱেশ্যনটোত কি কৈছে যে আমি যিটো সংখ্যা পাম ঠিক আছে টোটেল সংখ্যা কেইটা আছে 10ৰ পৰা 60 লৈকে 10ৰ পৰা নাম্বাৰস 10 to 60 লৈকে টোটেল নাম্বাৰ কেইটা আছে ঠিক আছে ইয়াত বিটুইন নাই দিয়া দেই ইয়াত বিটুইন নাই দিয়া ইয়াত 10 টো তোমালোকে ধৰিব লাগিব 60 টো ধৰিব লাগিব ইয়াত বিটুইন নাই সেইটো মনত ৰাখিবা বিটুইন থকা হেতেন কি হৈ গ'ল দিন তেতিয়া তোমালোকে 11ৰ পৰা আৰম্ভ কৰিলাহেঁতেন 10ৰ পৰা 60 নম্বৰলৈকে টোটেল নাম্বাৰ কেইটা আছে 60 minus 10 divided by 1 plus 1 এইটো কিমান হ'ব 50 plus 1 এইটো কিমান হ'ব 51 টোটেল নাম্বাৰ কেইটা আছে 51 টা আছে তাৰ পাছত সুধিছে যে যিটো ফেভাৰেবল কেছটো কি কৈছে জানা নাই ফেভাৰেবল কেছটো কৈছে যে চুজেন স্লিপ ইজ যেটো আমি চুজ কৰিম ঠিক আছে CS ডাবল যেটো আমি সেই স্লিপটো চুজ কৰিম হেতু কি হ'ব ইজ ডিভিজিবল ঠিক আছে ডিভিজিবল বাই 4 2 and 3 আমি যেটো স্লিপ লম নিৰ্বাচিত স্লিপটো হেতু কি হ'ব 2 আৰু 3 এ দুইটাই হৰণ কৰিব পৰা যায় এতিয়া তোমালোকে এই বস্তুটো চোৱা কোনোবা এটা বস্তু যদি 2 আৰু 3 কোনোবা এটা বস্তু যদি 2 আৰু 3 দুইটাই যদি হৰণ কৰিব পৰা যায় মানে হেৰ সংখ্যাটো কি হ'ব লাগিব কি কৰিম তাৰ কাৰণে আমি এই 2 আৰু 3 ৰ এলসিএম লম ঠিক আছে 2 আৰু 3 ৰ এলসিএম লম এতিয়া 2 আৰু 3 ৰ যদি এলসিএম লোৱা কি হ'ব 2 আৰু 3 ৰ এলসিএম ললে কি হ'ব 6 হ'ব মানে সেই সংখ্যাটো 6 এ হৰণ কৰিব পাৰিবা ঠিক আছে সেই সংখ্যাটো 6 এ হৰণ কৰিব পাৰিবা মানে কি হ'ল তোমালোকে এতিয়া 6 এৰ মাল্টিপ্লিকেশনৰ টেবুলখন মাতি দিয়া কি হ'ব লাগিব 10 আৰু 60 ৰ ভিতৰত 6 যিমানটা সংখ্যা মাল্টিপ্লিকেশনৰ টেবুল মাতি দিয়া 6 গুণ 6 এটো নহব ঠিক আছে 2 6 গুণ 12 3 6 গুণ 18 6 4 গুণ 24 6 5 গুণ 30 6 6 গুণ 36 6 7 গুণ 42 6 8 গুণ 48 6 9 গুণ 54 6 10 গুণ 60 ঠিক আছে মানে কেটা সংখ্যা পালা কেটা সংখ্যা তোমালোকে পালা মানে এই যিগিটা সংখ্যা তোমালোকে পালা এই সংখ্যা গিটা কি হ'ব 6 এ হৰণ কৰিব পাৰিম ঠিক আছে সেই কাৰণে আমি কি কৰিলো আমাক 6 এৰ মাল্টিপ্লিকেশনৰ টেবুলখন মাতি দিলো মানে এইগিটা কি হ'ব 6 এ ডাইৰেক্ট হৰণ কৰিব পাৰিবা কেটা সংখ্যা পালা 1 2 3 4 5 6 8 8 9টা টোটেল কেটা পালা মানে
যিটো নাম্বাৰ অফ ইভেন্ট ফেভাৰেবল কেছটো কিমান হ'ব সেইটো 9 হ'ব ঠিক আছে সেইটো কিমান হ'ব 9 হ'ব এতিয়া আমাক কি সুধিছে probability কি হ'ব 9 divided by 51 কিমান হ'ব 3 3 গুণ 9 3 17 51 এইটো হ'ব 3 by 17 হ'ব আনসাৰটো 3 by 17 হ'ব এইটোৱে ইয়াত তোমালোকে ভাবিছা এইটো কেনেকে হেৰি কৰিম বুলি 2ও হৰণ যায় 3ও হৰণ যায় এতিয়া ইয়াত তোমালোকে কি কৰিলা প্ৰথম এই টাইপত দিলে এলসিএমটো ল'বা এলসিএমটো লোৱাৰ পিছত কি পালা 2 আৰু 3 6 পালা এতিয়া 6 মাল্টিপ্লিকেশ্যনৰ টেবুলখন মাতি দিয়া কিন্তু 6 হ'ব নোৱাৰে কাৰণ আৰম্ভ কি কৰিছে সংখ্যাখিনি 10ৰ পৰা 60 লৈকে কৰিছে সেইকাৰণে আমি কি কৰিলো 12 18 24ৰ পৰা 6 2 গুণ 12 তাৰ পৰা গৈ পিনে 60 লৈকে কেটা পালা 9টা সংখ্যা আছে ঠিক আছে 9টা পসিবল আউটকামস আছে 9টা পসিবল ফেভাৰেবল আউটকামস আছে হৈ গ'ল সেইকাৰণে কিমান হ'ব এটো এন ই ধৰা বা এফ ধৰা ঠিক আছে ইভেন্ট বুলি ধৰি পৰা মই ইয়াত এফ ধৰি কৈছিলো কাৰণে এফ লিখি দিছো এটো কিমান হ'ব probability হ'ব ওপৰত নাম্বাৰ অফ ফেভাৰেবল আউটকামস ডিভাইডেড বাই টোটাল নাম্বাৰ অফ পসিবল আউটকামস ফেভাৰেবল আউটকামস 9 আৰু পসিবল আউটকামস 51 আছিলে আনসাৰ হ'ব 3 by 17 বুজি পালা সবে বস্তুটো বুজি পালা কনফিউজন নাই গগল নেক্সট কোৱেশ্চনটো লৈ যাও কবা ৰানিঙত কিমান টাইম লাগিব সবৰে এটো বুজি পালা নেক্সট এটো মোক আনসাৰটো দি দিয়া ঠিক আছে এটো একদম সহজ কোৱেশ্চন আনসাৰটো দিয়া ঠিক আছে মিনময় ৰানিঙত কিমান টাইম লাগে কোৱা চাও তোমাৰ পৰা আৰম্ভ কৰিছো 12.50 মানে কি কিমান মানত হলে ভাল হয় এটো কৰিবলৈ চোৱা 12 মিনিট ঠিক আছে ক্লাস ঠিকে আছে আৰম্ভ হৈছে ষ্টেটিক্সৰ ক্লাস হৈ আছে ঠিক আছে এটো আজি খতম হ'ব হল লাষ্ট কোৱেশ্চন দেই লাষ্ট কোৱেশ্চন দুটা ক্লাছত এটো খতম আৰু মেনচুৰেচনৰ অলপ মই তোমালোকক মেনচুৰেচনৰ 3D খিনি পঢ়াওতে এটা বস্তু এটা থাকি গৈছিলে ঠিক আছে হেমিস্ফিয়াৰ ঠিক আছে হেমিস্ফিয়াৰ এনেকে এইটো লৈ পিনে এই আমাৰ বাতিটো ঠিক আছে বাতিটো এই বস্তুটো এটা থাকি গৈছিলে তাৰ অলপ কোৱেশ্চন আছে এইখিনি লৈ আহিছো 1140 এটো আনসাৰটো কি হ'ব পাৰে কৰা প্ৰথম কি আছে চোৱা তলত দিয়া তথ্য এজন খেলুৱৈয়ে খেলা খেলৰ 11খন মেচত লোৱা উইকেটৰ সংখ্যাটো দেখুৱাই আছে দেই 10240311241 ওপৰৰ তথ্যৰ গড় আৰু বহুলকৰ মাজত প্ৰথম ইয়াৰ মতটো কি হ'ব মোক কোৱা মতটো কি হ'ব মিনটো তাৰ পাছত উলিওৱা মিন উলিওৱা মানে কি এভাৰেজ এটো মই কৰিব লাগিব জানো মানুহবোৰ তোমালোক বহুত স্পীডে মই দৌৰ মাৰিলে 20 মিনিট মান লাগিব চাগে এটো মতটো কি হ'ব 1 হ'ব ঠিক আছে এটো মতটো 1 হ'ব তাৰ পৰা মিনটো কি হ'ব আমি গোটেইখিনি যোগ কৰি কেটা সংখ্যা আছে হৰণ কৰি দিয়া 1 2 3 4 5 6 7 8 9 10 11 ঠিক আছে 1 0 2 divided by 11 plus 4 plus 0 plus 3 plus 1 plus 1 plus 2 plus 4 plus 1 হৈ গ'ল এটো কি কৰিবা ইয়া হৰণ কৰি দিবা ঠিক আছে এটো 11 হৰণ কৰি দিবা আনসাৰটো ওলাই যাব ইয়াত 11 হৰণ কৰি পিনে কি কৰিবা গোটেই সংখ্যাখিনি যোগ কৰি 11 হৰণ কৰিবা ঠিক আছে তাৰ পাছত কি কৰিবা ইয়াত যিটো পাবা ঠিক আছে এই দুটাৰ মাজত ডিফাৰেন্সটো উলি লবা
এই দুটাৰ মাজত ডিফাৰেন্সটো ল'বা এইটো কিমান পাইছা মোক কোৱা কোনোবাই কৈছিলা যদি দিয়া ফিনিছে কৰি দিবা লাষ্ট কুৱেশ্যন এইটো যোগ কৰি কিমান পালা কোৱা এইটো কিমান হ'ব মিনটো আনসাৰ দিছে 8/11 বাকিবোৰ কি হৈছে দুজনে আনসাৰ দিছে 8/11 বুলি বাকিবোৰ মিনটো কি হ'ব এইটো 1 + 0 + 2 + 4 + 0 + 3 + 1 + 1 + 2 + 4 + 1 ঠিক আছে এইটোৱে 6 7 10 11 12 14 18 19 19/11 ঠিক আছে এইটো মিনটো কি হ'ল 19/11 ওকে তাৰ পাছত এই দুটাৰ ডিফাৰেন্সটো দিছে মানে আমি কি কৰিম 19 বাই ডিফাৰেন্সটো কি হ'ব 19/11 - 1 এইটো 11 হৈ গ'ল 19 - 11 কৰিলা কিমান পালা এইটো হ'ব 8/11 আনসাৰ কিমান হৈ গ'ল 8/11 হ'ল ঠিক আছে আনসাৰটো 8/11 হৈ গ'ল এইটো আছিলে ওকে লিখি লোৱা ষ্টেটিক্সটো সমাপ্ত কৰিছো দেই ষ্টেটিক্স সমাপ্ত এতিয়া এইটো লিখি লোৱা বাপৰে বহুত জুই বহুত সোনকালে দৌৰ মাৰি দেই লোৱাবোৰে ঠিক আছে আৰম্ভ কৰোঁ নেক্সট টপিক এইবাৰ চোৱা হেমিস্ফিয়াৰ ঠিক আছে হেমিস্ফিয়াৰ মানে কি আছে যে এটা অৰ্ধ গোলাকাৰ এইটোক কয় অৰ্ধ গোলাকাৰ ফুল স্ফিয়াৰটোৰ আমি হেৰি কেনেকে উলিয়াও ভলিউম কেনেকে উলিয়াও 4/3 πr³ এই যিটো হেমিস্ফিয়াৰ ঠিক আছে এইটো কি হয় হেমিস্ফিয়াৰ ঠিক আছে হেমিস্ফিয়াৰ যিটো ভলিউম ঠিক আছে ভলিউমটো আমি কেনেকে উলিয়াম 2/3 πr³ দেই 2/3 πr³ ওকে 2/3 πr³ তাৰ পাছত তাৰ ক্ৰছ সাৰফেস এৰিয়া এই জেগাডোখৰ আমি কেনেকে উলিয়াও যেটো ক্ৰছ সাৰফেস এৰিয়া হয় হেতু কি হয় 2πr² ঠিক আছে 2πr² যেটো ক্ৰছ সাৰফেস এৰিয়া হেতু হয় 2πr² তাৰ পাছত টোটেল সাৰফেস এৰিয়াটো কি হয় হেতু হয় 3πr²। এতিয়া তোমালোকে মোক এই ফৰ্মুলা কেইটা লিখি লোৱা আৰু এই কোৱেশ্যনটোৰ আনসাৰটো ইয়াত বহাই পিনে কোৱা কি হয় ঠিক আছে আনসাৰটো কোৱা আনসাৰটো কি হয় আৰম্ভ কৰি যোৱা দেই তুমি হেৰি কৰা যোনে একো বুজি নাই পোৱা আগৰ ক্লাছটো চোৱা ঠিক আছে আগৰ ক্লাছটো চোৱা এই আজি ক্লাছটোত গম নাপাবা এইখিনি বুজি পাবা আৰ্জিয়া কি যে আৰ্জয়া নে কি হৈ গ'ল এই বস্তুটো এইটো ছেকেণ্ড ক্লাছ আছিলে সেইকাৰণে বুজি নাই পোৱা তুমি আগৰ ক্লাছটো চাব লাগিব প্ৰবেবিলিটি মানে ডেফিনেশ্যন বুজোৱা ক্লাছটো তুমি নাই চোৱা মিছ কৰি দিলা এতিয়া এইটো চোৱা ভলিউম অফ এ সলিড হেমিস্ফিয়াৰ উইথ ৰেডিয়াছ 3 এইটো আনসাৰটো দিয়া কি হ'ব এইটো তোমালোকে এই ফৰ্মুলাটোত বহুৱা কি আছে 2/3 ইনটু পাইটোতো একো কৰা নাই ঠিকে আছে আৰৰ ভ্যালুটো কিমান 3 3 ইনটু 3 ইনটু 3 3 3 কাট খাই গ'ল এইটো কিমান হ'ব 3 3 গুণ 9 2 9 গুণ 18 18 পাই হ'ব ঠিক আছে এইটো কিমান হ'ব 3 3 গুণ 9 2 9 গুণ 18 18 পাই আনসাৰ কিমান হ'ব অপচন বি টো হ'ব আনসাৰ অপচন বি টো হ'ব এই ফৰ্মুলা কেইটা মনত ৰাখিবা এইটো কোৱা এইটো কোৱা এইটো কোৱা কি দিয়া আছে কুৱেশ্যনটোত ভলিউম অফ এ সলিড হেমিস্ফিয়াৰ উইথ এ ডায়ামিটাৰ অফ 14 সেন্টিমিটাৰ হৈছে ঠিক আছে 14 সেমিটাৰ ব্যাসযুক্ত এটা কঠিন অৰ্ধগোলকৰ আয়তন কিমান হ'ব সুধিছে আয়তন কিমান পাই ইকুৱেল টু 22/7 টো ব্যৱহাৰ কৰিব গৈছে পাই ইকুৱেল টু 22/7 টো ব্যৱহাৰ কৰা হৈ গ'ল এইটো কৰা
কিমান আহিছে অপশ্যন এটো দিছে ঠিক আছে চাওঁ ভলিউম অফ এ সলিড হেমিস্ফিয়াৰ আমি সবেই জানো এইটো কি হয় 2/3 পাই আৰ কিউব তাৰ পাছত আমাক ডিৰ ভেলুটো কিমান দিয়া আছে 14 দিয়া আছে গতিকে আৰৰ ভেলুটো কিমান হ'ব 14/2 এইটো কিমান হ'ব 7 হ'ব ইয়াত বহাই যোৱা into 22/7 into 7 into 7 into 7 হৈ গ'ল ওকে এইটো গোটেইটো কটাকটি কৰি চালে কি হয় কোৱা ঠিক আছে আৰৰ ভেলুটো 7 এইটো কিমান 44 into 7 কাট খাই গ'ল 3 into 49 এইটো কৰি চাবা আনসাৰটো ক'বা ঠিক আছে প্ৰথম অপশ্যনটো দি আছে কাৰণে সেইটো দি দিছো বাকি দুজনে আনসাৰ দিছে সেইটো ট্ৰাই কৰি চাবা 44 into 49 divided by 3 এইটো আনসাৰ কি হ'ব মিনময় এইটো আনসাৰটো কি হ'ব কোৱাচোন ঠিক আছে এইটো আনসাৰটো কি হ'ব আৰু জয়া এইটো হৰণ কৰিলে কি হ'ব আনসাৰটো কোৱাচোন চব সাইলেন্ট এইটো আনসাৰ দিয়া এইটো আনসাৰ কৰা সব সাইলেন্ট হৈ গ'ল এইটো কি হ'ব পাৰে কোৱা কি দিছে কুৱেশ্যনটোত ইফ দ্য ডায়ামিটাৰ অফ এ হেমিস্ফিয়াৰটো দিয়া আছে হোৱাট ইজ দ্য কাৰ্ভ সাৰফেস এৰিয়া কাৰ্ভ সাৰফেস এৰিয়াটো উলিয়াব লাগে দেই ইয়াত কাৰ্ভ সাৰফেস এৰিয়াটো উলিয়াব লাগে এইটো আনসাৰটো কোৱা এইটো কাৰ্ভ সাৰফেস এৰিয়াটো কি হয় আনসাৰটো কোৱা CS এৰ ফৰ্মুলাটো কি আছিলে কাৰ্ভ সাৰফেস এৰিয়া ফৰ্মুলাটো কি আছিলে 2 পাই আৰ স্কোয়াৰ হয় নাই আছিলে এতিয়া ইয়াত বহাই পিনে কৰা কি হয় ইয়াত চোৱা হেমিস্ফিয়াৰ ডায়ামিটাৰ ডিটো দিয়া আছে কিমান ডিটো কিমান দিয়া আছে 21 দিয়া আছে আৰটো কিমান হ'ব 21/2 হ'ব হয় নাই 21/2 হ'ব এই বস্তুবোৰ চোৱা নিজে নিজে অলপমান প্ৰেক্টিচ কৰা ঠিক আছে ফৰ্মুলাবোৰ মই যদি লিখি থাকিলে তোমালোকক কেনেকৈ মনত ৰাখিব অলপমান নিজে নিজেও বস্তুখিনি চোৱা ট্ৰাই কৰা ভুলহে হ'ব ইয়াতে ভুল কৰি গ'লেহে পাছত শুদ্ধ হ'ব যদি যদি মই কি লিখিছোঁ পাতিম পাতিম বুলি থাকা তেতিয়া দিগদাৰ আছে বস্তুখিনি ইয়াতে কি হ'ব এইটো 2 into 22/7 আৰৰ ভেলুটো কিমান 21/2 into 21/2 হৈ গ'ল 2 কাট খাই গ'ল 3 7 গুণ 21 হৈ গ'ল তাৰপৰা 2 11 22 হৈ গ'ল এইটো কিমান হ'ব 33 into 21 এইটো আনসাৰ দিবা ঠিক আছে এইটো আনসাৰটো দিবা 693 কৈছে ঠিক আছে 693 বুলি মাৰি দিছো কাৰণ 33 into 20 কৰিলে কিমান হয় 20 কৰিলে 630 হ'ব প্লাছ 33 630 660 সৰি 660 হ'ব ঠিক আছে 660 হ'ব তাৰপিছত প্লাছ 1 মানে কিমান 30 এইটো 33 মানে 693 এইটো আনসাৰটো কোৱা এইটো কি হ'ব পাৰে কোৱা ফাইন দ্য টোটেল সাৰফেস এৰিয়া উলিয়াব লাগে ফৰ্মুলাটো বহাই পিনে কৰা ট্ৰাই কৰা টোটেল সাৰফেস এৰিয়া উলিয়াব আৰামত এইবোৰ ইজি কুৱেশ্যন কি হ'ব আনসাৰ
টোটেল সাৰ্ফেচ এৰিয়া ফৰ্মুলাটো কি আছিলে 3 পাই আৰ স্কয়াৰ আছিলে নাই বহুৱা মই মানে কৰিছো কি আহিছে অপচনটো আনসাৰ এটো ইমান টাইম লাগিব লাগে জানো একদম টাইম লাগিব মানে টোটেল সাৰ্ফেচ এৰিয়া কি হয় 3 পাই আৰ স্কয়াৰ হেমিস্ফিয়াৰ ৰেডিয়াসটো দিয়া আছে পাইটো পাই ভাগে থাকিলে এটো 11 স্কয়াৰ এটো কি হ'ব 3 ইনটু 121 ইনটু পাই হৈ আছে এটো কিমান হ'ব 3 3 2 গুণ 6 3 363 পাই সেন্টিমিটাৰ স্কয়াৰ অপচন কি হ'ব অপচন ডি অপচনটো কাৰেক্ট হ'ব ঠিক আছে ডি অপচনটো কাৰেক্ট হ'ব মান টাইম লাগি গৈছে এটো কি হৈ গ'ল এটো হৈছে টোটেল সাৰ্ফেচ এৰিয়া টোটেল সাৰ্ফেচ এৰিয়া এই বস্তুটো এটো আনসাৰটো দিয়া এটো কি হ'ব এটো আনসাৰটো কি হ'ব পাৰে কোৱা ডায়ামিটাৰ অফ এ হেমিস্ফিয়াৰ ইয়াত কোৱেশ্চনটো একবাৰ চাবা ঠিক আছে এটা অৰ্ধ গোলকৰ ব্যাস 4 সেন্টিমিটাৰ দীঘল কৈছে আৰু 3 সেন্টিমিটাৰ বহল এটা আয়তক্ষেত্ৰৰ কৰ্ণৰ সমান হয় বুলি কৈছে ঠিক আছে অৰ্ধ গোলকৰ মুঠ পৃষ্ঠীয় ক্ষেত্ৰফল সেন্টিমিটাৰ নিৰ্ণয় কৰিব কৈছে ডায়ামিটাৰ অফ এ হেমিস্ফিয়াৰ ইজ ইকুৱেল টু দা ডায়াগোনেল অফ এ ৰেক্টেংগুল এটো এটা ৰেক্টেংগুল ঠিক আছে এই ডায়াগোনেল ডালৰ কি হ'ব এই ডায়াগোনেল ডাল কাৰ লগত সমান যে এটা এই যিটো হেমিস্ফিয়াৰ ঠিক আছে এই হেমিস্ফিয়াৰ কি আছে যে এই ডায়ামিটাৰ ডাল এডাল আৰু এডাল কি আছে যে এটো x ধৰিলো এডালো x ধৰিলো এই দুইটা কি হয় সেম হয় এতিয়া আমাক সুধিছে যে যিটো ৰেক্টেংগুলটো কিমান লেংথটো এটো 4 আৰু এটো কি হয় এটো এটা 3 ঠিক আছে ব্ৰেথটো প্ৰস্থটো ওয়াইডটো কিমান হৈছে যে উইডটো 3 বুলি কৈছে আৰু আমাক এই ডায়াগোনেলৰ ভ্যালুটো উলিয়াব লাগে এটো কেনেকৈ উলিয়াবা আমি কি ইউজ কৰিম পাইথাগোৰাছৰ থিওৰেমটো ইউজ কৰিম এটো এটা কি হয় ৰেক্টেংগুলৰ কি হয় গোটে চাৰিটা কোণ কিমান হয় 90 ডিগ্ৰী হয় নাই 90 ডিগ্ৰী হয় গতিকে এটো কিমান হ'ব এটো যদি পাইথাগোৰাছৰ থিওৰেমটো ইউজ কৰা এটো কিমান হ'ব x ৰ ভ্যালুটো কোৱাচোন x ৰ ভ্যালুটো কিমান হ'ব এটো যদি 4 সেন্টিমিটাৰ এই উপস্থটো যদি 3 সেন্টিমিটাৰ হয় ঠিক আছে তেন্তে এই যিটো x ৰ ভ্যালুটো কি হ'ব পাইথাগোৰাছৰ থিওৰেমটো এটো কি হয় এডাল হাইপোটেনাস হৈ আছে ৰেক্টেংগুল এটা মানে ৰাইট এংগুল ট্ৰায়াঙ্গল এটাত এটো কি হৈছে হাইপোটেনাস এটো কি হ'ব x স্কয়াৰ ইকুৱেল টু কি হ'ব 4 স্কয়াৰ প্লাস 3 স্কয়াৰ এটো কিমান হ'ল 16 প্লাস 9 এটো কিমান হ'ব 25 হ'ব ইয়াৰ পৰা আমি কি গম পালো যে x ৰ ভ্যালুটো কিমান হ'ব 5 25 টোক আমি কেনেকৈ লিখিব পাৰো 5 স্কয়াৰ বুলি কৈ লিখিব পাৰো ইয়াৰ পৰা আমি কি গম পালো x ৰ ভ্যালুটো কিমান হয় 5 হয় ঠিক আছে এই জিডাল হ'ব ডায়াগোনেল এই জিডাল ডায়াগোনেল ডাল কিমান হ'ব 5 মানে আমি কি গম পালো যে ইয়াৰ পৰা এই যিটো x ৰ ভ্যালুটো 5 মানে ব্যাসডাল কিমান হ'ল 5 হ'ল ৰেডিয়াস কিমান হ'ব 5/2 হ'ব ৰেডিয়াস কিমান হ'ব 5/2 হ'ব এতিয়া আমাক কি সুধিছে যে টোটেল সাৰফেস এৰিয়া অফ দা হেমিস্ফিয়াৰ হেমিস্ফিয়াৰৰ টোটেল সাৰফেস এৰিয়া উলিয়াব কৈছে টোটেল সাৰফেস এৰিয়া উলিয়াব কৈছে কি হয় 3 পাই আৰ স্কয়াৰ কি হ'ব 3 ইনটু পাই আৰ ৰ ভ্যালুটো 5/2 ইনটু 5/2 কৰিলে এটো কিমান হ'ব 5 5 গুণ 25 3 25 75 ঠিক আছে 3 25 75 মানে এটো 75 পাই বাই এটো কি হ'ব 25 নহয় এটো 75 হ'ব ঠিক আছে 75 আমাক কি সুধিছে চোৱা টোটেল সাৰফেস এৰিয়া সুধিছে নে এটোটো 75 হ'ব 25 কেনেকৈ হ'ব না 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 75 হ'ব ঠিক আছে এটো 75 পাই বাই হি হ'ব এটো হ'ব 5 5 গুণ 25 3 25 75 নহব জানো 75 পাই বাই 4 হ'ব ঠিক আছে এটো আনসাৰটো অপচন ডি অপচনটো কাৰেক্ট হ'ব হৈ গ'ল এই অপচনটো কাৰেক্ট হ'ব ঠিক আছে এই বস্তুটো ঠিক আছে হ'ল নাই বস্তুখিনি ঠিক আছে তেতিয়াহ'লে আজিলৈ হ'ব আৰু এটা কুৱেশ্যন এটা দি থৈ গৈছো এই কুৱেশ্যনটো কি হয় ক'বা ইয়াত কি আছে চোৱা এই বস্তুটো তোমালোকে এইখিনিও চাই যাবা ঠিক আছে ইয়াত কি আছে যে হলো হেমিস্ফিয়াৰ বুলি এটা বস্তু এটা আছে এটো কি বুলি কয় ইয়াক আমি কি বুলি কওঁ মানে অৰ্ধ গোলাকাৰ বাতি এটা মানে এইটো কি হ'ল এইটো এটা
এইটো তোমালোকে এক্সাম্পল হিচাপে তোমালোকে সেই ঘৰৰ কাঁহৰ বাতিটো চাব পাৰা ঠিক আছে কাঁহৰ বাতিটোত কি আছে যে অকণমান ইয়াত থিকনেছ এটা আছে নাই মানে অকণমান হেৰি এটা আছে নহয় মানে শকত এটা আছে নাই থিকনেছ এটা মানে কি হ'ল এই যিটো হেমিস্ফিয়াৰ ইয়াৰ মাজতো আৰু এটা বস্তু হেৰি সোমাই থাকে ঠিক আছে আৰু এটা হেৰি সোমাই আছে মানে এইটো এনেকে দেখিবলৈ লগা নাই কিন্তু এই বস্তুটো ইয়াক কি বুলি কয় হলো হেমিস্ফিয়াৰ বুলি কয় ঠিক আছে হলো হেমিস্ফিয়াৰ বুলি কয় এই বস্তুটো এই ভিতৰত থকাডালক তোমালোকে ৰেডিয়াছটো স্মল আৰ বুলি দিবা তাৰপৰা বাহিৰটোলৈকে সেইটো কি হ'ব এইটো কেপিটেল আৰ বুলি ধৰিবা ৰেডিয়াছটো ঠিক আছে আৰু ইয়াত যিটো ভলিউম উলিয়াব কৈছে ভলিউমটো কেনেকৈ উলিয়াবা সেম ফৰ্মুলা ইয়াত কাৰণ কি আছে যে দুটা বস্তু সোমাই আছে যে সেইকাৰণে এইটো হ'ব 2/3 পাই যিটো বাহিৰটো ৰেডিয়াছটো কিমান আছিলে আৰ কিউব মাইনাছ আৰ স্কোৱাৰ মাইনাছ স্মল আৰ স্কোৱাৰ ইয়াত ভলিউম উলিয়াবলৈ হ'লে এই ফৰ্মুলাটো ইউজ কৰিবা ঠিক আছে আৰ কিউব আৰ স্কোৱাৰ ওলাইছে ভলিউম উলিওৱা ফৰ্মুলাই পাহৰি গৈছে 2/3 পাই আৰ কিউব মাইনাছ এইটো কেপিটেল আৰ কিউব মাইনাছ আৰ স্কোৱাৰ আৰ কিউব স্মল আৰ কিউব তোমালোকে এই ফৰ্মুলাটো মনত ৰাখিলেও হৈ গ'ল ঠিক আছে যদি ইমান হেৰি আছে হলো হেমিস্ফিয়াৰ বুলি তোমালোকক যদি দিয়ে 2/3 পাই আৰ কিউব মাইনাছ কেপিটেল আৰ কিউব মাইনাছ আৰ স্কোৱাৰ এই কেপিটেল আৰটোৱে কি বুজাইছে যে আউটসাইড এক্সটাৰ্নেল ৰেডিয়াছ ঠিক আছে এক্সটাৰ্নেল ৰেডিয়াছ বুলি কয় ওকে এই বস্তুটো ঠিক আছে ওকে হ'ব তেতিয়াহ'লে আৰম্ভ কৰোঁ ঠিক আছে হ'ব এইটো বস্তুটো চাবা আজিলৈ ক্লাছটো সমাপ্ত কৰোঁ দেই আজিলৈ সমাপ্ত কৰোঁ ঠিক আছে দিয়া